আসসালামু আলাইকুম আশা কৰিছো আপোনালোক সকলোৱে ভালে আছে আজি মই আপোনালোকৰ ওচৰলৈ আকৌ এটা নতুন ভিডিও লৈ আগবঢ়ালো আজি মই আপোনালোকক দেখাম সেৱৈৰ ৰেচিপি দুগিলাচ গাখীৰ ইয়াৰ পাছত মই ইয়াত দিছো অকণমান ৰিফাইন আপোনালোকে ঘিও দিব পাৰে ইয়াৰ পাছত মই দিম ইয়াত খিজুৰি নাৰিকল কিচমিচ বাদাম আৰু ইয়াত মই চেনি দিছো অকণমান নিমখ দিছো আপোনালোকৰ মোৰ ভিডিওটো কেনেকুৱা লাগিল চাই নিশ্চয় কমেন্ট কৰি জনাব আশা কৰিলো ভাল লাগিল আৰু যদি ভাল লাগিছে মোৰ চেনেলটোত লাইক কৰিব শ্বেয়াৰ কৰিব কমেন্ট কৰিব আৰু সাবস্ক্ৰাইব